নমস্কাৰ, মই ডক্টৰ সবিতা লস্কৰ আকৌ এবাৰ আপোনালোকৰ মাজলৈ আহিলোঁ আপোনালোকে বিচৰা এটা বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ। আজি আমি আলোচনা কৰিম বেবী মুভমেণ্ট বা ফিটেল মুভমেণ্ট বুলি আমি ডক্টৰী ভাষাত যিটো কওঁ, সেইটো এগৰাকী গৰ্ভৱতী মহিলাই কিমান মাহৰ পৰা পাব লাগে, কেনেধৰণেৰে পাব লাগে, কিটো নৰ্মেল কিটো এবনৰ্মেল, আৰু কমকৈ পালে আপোনালোকৰ সেইখিনি সময়ত কৰণীয় কি হ'ব, হা এই গোটেইখিনি দিশ আমি খৰচী মাৰি আলোচনা কৰিম। আহক তেনেহ'লে আজি আমাৰ আলোচনাটোলৈ আগবাঢ়ো। ৱেলকাম টু সুবৰ্ণালী। বেবী মুভমেণ্টটো কেতিয়াৰ পৰা পাব লাগে এগৰাকী গৰ্ভৱতী মহিলাই নৰ্মেল প্ৰেগনেঞ্চিৰ ক্ষেত্ৰত, প্ৰথমতে সেইটো দিশ আলোচনা কৰোঁ। আহক, সাধাৰণতে দেখা যায় 3 মাহৰ ভিতৰত যদি হয় তেতিয়াহ'লে আপোনালোকে নাপায়। 3 মাহৰ ভিতৰত কি হয় জানেনে, এই পেলভিছটো মানে কঁকালৰ তলতে থাকে চৰাইটো, বেবীটো ওপৰলৈ উঠি আহিলেহে আপোনালোকে মুভমেণ্ট পাব। যেতিয়া আপোনাৰ পেটৰ ওচৰ চাপে তেতিয়াহে মুভমেণ্টটো পোৱা যায় আচলতে। গতিকে দেখা যায় সাধাৰণতে 4 মাহৰ আগতে অনুভৱ কৰা নহয়, নৰ্মেল যিটো বেবী মুভমেণ্ট হয় সেইটো 4 মাহৰ আগতে মুভমেণ্ট কৰা নহয়। আৰু তাৰ ক্ষেত্ৰতো আকৌ কিছুমান ভেৰাইটিজ আছে, যেনে ধৰি লওক যিসকল লোক প্ৰথমবাৰৰ কাৰণে প্ৰেগনেণ্ট হৈছে তেওঁলোকে সেইখিনি সময়ত 4 মাহ হৈ যোৱাৰ পিছতো গম নাপাবও পাৰে, কাৰণ তেওঁলোকে অভিজ্ঞ নহয় ন সেই মুভমেণ্টটোৰ ওপৰত। গতিকে নাৰীয়ে চলাচল কৰিছে নে আপোনাৰ বেবীয়ে মুভমেণ্ট কৰিছে সেইটো ইমানকৈ মানে গমেই নাপায়। সাধাৰণতে দেখা যায় যিসকলে আগতে প্ৰেগনেঞ্চি হৈছে, এবাৰ বা দুবাৰ প্ৰেগনেঞ্চি হৈ উঠিছে, তেওঁলোকৰ যিটো এক্সপিৰিয়েঞ্চ হয়, তেওঁলোকৰ যিটো অভিজ্ঞতা হয় সেই মুভমেণ্টটোৰ ওপৰত, সেইসকল মহিলাই দেখা যায় যে তেওঁলোকে 4 মাহৰ পৰা গম পাব পাৰে। সাধাৰণতে আমি নৰ্মেল প্ৰেগনেঞ্চিত এইটোকে কওঁ যে প্ৰথমবাৰৰ কাৰণে যিসকল গৰ্ভৱতী হৈছে তেওঁলোকে সাধাৰণতে 24 সপ্তাহ মানে 5 বা 6 মাহৰ পৰা সাধাৰণতে পায়। আৰু যিসকল ছেকেণ্ড টাইম বা থাৰ্ড টাইম প্ৰেগনেঞ্চি হৈছে সেইসকল মহিলাই সাধাৰণতে দেখা যায় যে আগতীয়াকৈ পাব পাৰে, হয়তো তেওঁলোকে 16 সপ্তাহমানৰ পৰা তেওঁলোকৰ বেবী মুভমেণ্ট পোৱা আৰম্ভ কৰিব পাৰে। চ' এই বেবী মুভমেণ্টটো যেতিয়া আপোনালোকে প্ৰথমবাৰ পাব তেতিয়া কেনেকুৱা ধৰণৰ ফিলিং এটা হয়? প্ৰথম প্ৰথম যেতিয়া হয় বেবীটো খুব সৰু থাকেতো, এনেকুৱাতো নহয় যে সি একদম পূৰা হাত ভৰি মাৰি থাকিলে আপুনি ভালকৈ গম পাব, সেনেকুৱা নহয়, সেইটো পিছৰ ফাললৈ হয়। প্ৰথম ফালে যেতিয়া আপোনালোকে পাব তেতিয়া গম পোৱা যায় যে এই যেন পাখি এটা লৰি আছে, জাষ্ট এনেকৈ ফ্লিকাৰ কৰা, হা কিবা এটা যেন এনেকৈ লৰি থকা যেন এটা অনুভৱ হয়, ধপ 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 সেইটো নহয় কিন্তু দেই, সেইটো হয়তো আপোনাৰ নিজৰে আৰ্টাৰী যিটো পালচেশ্যন বুলি আমি যিটো কওঁ, আমাৰ পেটৰ ভিতৰত যেডাল ডাঙৰ আৰ্টাৰী থাকে সেইটো অনুভৱ কৰিব পাৰে। বেবী মুভমেণ্টটো সাধাৰণতে দেখা যায় যে একদম প্ৰথমতে আৰম্ভ হ'লে এই যেন কিবা বতাহত কপিছে পাত খিলা, হা তেনেকুৱা নিচিনা আপোনাৰ যেন পেটৰ ভিতৰত কিবা এটা অনুভৱ এটা হৈছে, তেনেকুৱা ধৰণৰ আপুনি অনুভৱ কৰিব। লাহে লাহে যেতিয়া বেবীটো ডাঙৰ হোৱা আৰম্ভ হয়, 5-6 মাহ হ'ল, 7 মাহ হ'ল, 8 মাহ হ'ল, হা তেতিয়া লাহে লাহে দেখা যায় যে বেবী মুভমেণ্টবিলাক ষ্ট্ৰং হৈ গৈ থাকে। আৰু প্ৰথম অৱস্থাত বেবী মুভমেণ্টটো আপুনি বহুতখিনি অনুভৱ কৰিব পাৰে, যেনে ধৰি লওক আপোনাৰ খুব মুভমেণ্ট কৰি আছে, একদম ইফালে গৈছে সিফালে গৈছে, আপুনি ফিল কৰিব পাৰে ইফালে গৈছে সিফালে গৈছে, ওপৰলৈ গৈছে তললৈ গৈছে, কাৰণ কিয় জানেনে, সেইখিনি সময়ত বেবীটো সৰু হৈ থাকে আৰু জৰাইটো ডাঙৰ হৈ থাকে, তাৰ অনুপাতে জৰাইৰ ভিতৰত থকা যিখিনি পানী সেইখিনিও বেছি থাকে। ধৰি লওক আপুনি এটা চুইমিং পুলত, পুখুৰী এটাত আপুনি সাঁতুৰি আছে, চ' সেইখিনি সময়ত আপোনাৰ যিমানখিনি স্পেচ আছে হাত ভৰি মাৰিবলৈ সেইখিনি তেনেকুৱা ধৰণৰ বেবীটোৰ ফিলিং হয়। চ' সেইখিনি সময়ত সি বহুত ধৰণৰ মুভমেণ্ট কৰে। আৰু তাৰ লগে লগে যেতিয়া আপোনাৰ 8 মাহ 9 মাহ যেতিয়া আপুনি প্ৰগ্ৰেছ কৰিব প্ৰেগনেঞ্চিত তেতিয়া কি হয়, জৰাইটোৰ জেগাটো কমি আহে, জৰাইটোও ডাঙৰ হয় কিন্তু বেবীটোও ডাঙৰ হয়তো, আৰু লগতে তাৰ কাষৰ চাৰিওফালে যিমানখিনি পানী থাকিব লাগে সেইখিনিও লাহে লাহে আগৰ অনুপাতত আগৰ তুলনাত কম হৈ আহে। চ' কি হয়, তাৰ মুভমেণ্টবিলাক অকণমান ষ্ট্ৰং হয় আৰু বস্তুটো আপোনাৰ শ্ল' হয়, এনেকুৱা নহয় যে একদম ধাপ ধুপ মাৰি থাকিব ফুটবল খেলি থাকিব, সেনেকুৱা নহয়, দেখা যায় যে ষ্ট্ৰং মুভমেণ্ট হয়, শ্ল' মুভমেণ্ট হয়, আৰু ই ভালকৈ তাত আপোনাক ষ্ট্ৰং এটা কিক দিব, এফালে দিব, সিফালে এটা ঘোচা এটা মাৰিলে, হা সিফালে বোলে মূৰটোৱে ঠেলিলে, চ' সেনেকুৱা ধৰণৰ মুভমেণ্ট হয়। আৰু সাধাৰণতে দেখা যায় বেবীবিলাকৰ এটা শ্লিপ পেটাৰ্ণো থাকে, বেবীবিলাকে শুৱেও কিন্তু দেই, এনেকুৱা নহয় যে সি অনবৰত ভিতৰত ফুটবলে খেলি থাকিব, এনেকুৱা নহয়, সি মাজে মাজে শুব। আৰু সেই বেবীটোৰ আচলতে শোৱাৰ যিটো পেটাৰ্ণ হয় সেইটো দেখা যায় যে 20 মিনিটৰ পৰা আপোনাৰ 1.5 ঘণ্টালৈকে সি শুব পাৰে, হা চ' গতিকে পটককৈ আপোনালোকে ভয় খাই নাযাব যদি বেবী মুভমেণ্ট অলপমান সময়ৰ কাৰণে কমকৈ কৰিছে। আৰু ছেকেণ্ডলি দেখা যায় এই মুভমেণ্টটো সাধাৰণতে দেখা যায় খোৱাৰ পিছত, বিশেষকৈ ৰাতি সময়ত, ৰাতি 9টা বজাৰ পৰা আৰু একেবাৰে মাজৰাতি 1টা বজালৈকে বিশেষকৈ দেখা যায় যে বেবী মুভমেণ্টবিলাক বেছি হয়, কাৰণ কিয় জানেনে, এইখিনি সময়ত খাই বৈ পেলাই আপুনি ৰেষ্ট লয় নহয়, সেইখিনি সময়ত বেবীও বিৰাট ফূৰ্তিত থাকে, মানে ব্লাডত, মাকৰ ব্লাডত একদম ব্লাড চুগাৰটো বাঢ়ি যায়, হ্যাঁ গ্লুক'জৰ পৰিমাণ বাঢ়ি যায়, চ' খাই বৈ পেলাই সিও ফিটিং হৈ যায়, ফিটিং হৈ পেলাই একদম ধুনীয়াকৈ মুভমেণ্ট কৰি থাকে, আপুনি শুবলৈ ল'ব আৰু আপোনাৰ শোৱাটো ডিষ্টাৰ্ব কৰে। বহুত ক্ষেত্ৰত মহিলাসকলৰ দেখা যায় যে টোপনি ডিষ্টাৰ্ব হোৱা ইও এটা কাৰণ যে বেবী মুভমেণ্ট খুব বেছি হয়। এতিয়া আহোঁ কিছুমান পৰিস্থিতিলৈ যিটোত আপোনালোকে অনুভৱ কৰিবলৈ অলপমান দিগদাৰ হ'ব পাৰে বেবী মুভমেণ্টটো। এটাটো হ'ল, মই প্ৰথমতে ক'লোৱেই, প্ৰথমবাৰ গৰ্ভৱতী অৱস্থা যিসকলৰ হৈছে তেওঁলোকৰ দেখা যায় যে তেওঁলোকে ইমান গম নাপায়, চ' তেওঁলোকৰ অলপমান দেৰিকৈ গম পোৱা আৰম্ভ হ'ব পাৰে, কিছুমানে 5-6 মাহমানলৈকে নাপাব পাৰে, হা কিন্তু যদি আপোনালোকে 6 মাহ পাৰ হৈ যোৱাৰ পিছতো বেবী মুভমেণ্ট পোৱা নাই তেতিয়াহ'লে কিন্তু অকণমান বস্তুটো অলপমান আপোনাৰ চিকিৎসকৰ ওচৰ চাপাই ভাল হ'ব,
যে কিয় মই মুভমেণ্ট পোৱা নাই ছমাহলৈকে হা নহ'লে সাধাৰণতে দেখা যায় যে পাঁচ ছমাহ মাহতে পাঁচ ছয়মাহমান হ'লে সাধাৰণতে বেবি মুভমেণ্ট পোৱা আৰম্ভ হয় আৰু ছেকেণ্ড এটা কণ্ডিশ্যন হয় যদি প্লেচেণ্টাটো যে ফুলটো জৰাইৰ ভিতৰত যিটো ফুল থাকে সেইটো যদি পেটৰ আগফালে থাকে মানে জৰাইটোৰ আগফালে থাকে হা পিছফালে বা ওপৰফালে নাথাকি আগফালে থাকে তেতিয়া কি হয় সেই বেবিটোতো সেই প্লেচেণ্টাটোৰ ভিতৰফালে সোমাই থাকে চ' তাৰ কিকবিলাক আপোনাৰ এবডমিনত আপুনি যেতিয়া মানে পেটৰ যিখন ছাল হয় আমাৰ মাংসপেশীত যেতিয়া তাৰ বস্তুটোৰ মুভমেণ্টটো লাগিব তেতিয়াহে ভালকৈ গম পোৱা যায় চ' সেইটো যদি আৱৰণত থাকে তেতিয়াহ'লেও দেখা যায় যে অলপমান সেনেকুৱা ধৰণৰ অকণমান কমকৈ পোৱা আৰম্ভ হ'ব পাৰে বা আপুনি কমকৈ গম পাব থাৰ্ডলি হ'ল আপোনাৰ যদি খুব শকত হয় মহিলাগৰাকী পেটত চৰ্বি বহুত আছে তেতিয়াও অবভিয়াছলি কমকৈ গম পাব আৰু যদি কিবা ৰাগিয়াল দ্ৰব্য সেৱন কৰে বা কিবা যদি নিচাযুক্ত দৰৱ বা কিবা প্ৰেছক্ৰিপশ্যনত আপোনাক যদি মেডিচিন কিবা দি থৈছে যিটো আপোনাক খুব টোপনি গধুৰ কৰি থ'লে তো তেনেকুৱা ধৰণৰ কণ্ডিশ্যনটো দেখা যায় যে অলপমান তেনেকুৱা ধৰণৰ অকণমান কমকৈ গম পাব পাৰে আৰু এতিয়া আমি জানো আহক যে গৰ্ভৱতী মহিলাসকলে কেনেধৰণে নিজৰ বেবী মুভমেণ্টটো তেওঁলোকে মন দিব লাগে মনোযোগ দি চাব লাগে সাধাৰণতে এই যিটো প্ৰচেছ হয় বেবী ফিটেল মুভমেণ্ট কাউণ্ট কৰা বা ডেইলি ফিটেল মুভমেণ্ট কাউণ্ট কৰা হা এইবিলাক বস্তু নাইন মান্থ সময়ৰ পৰা সাধাৰণতে আমি বেছিকৈ গুৰুত্ব দিওঁ সেইটোত আমি পাৰ্টিকুলাৰলি মহিলাগৰাকীক কওঁ যে আপুনি মন কৰিব আপোনাৰ বেবীটো ভালকৈ মুভমেণ্ট কৰিছে নে নাই সাধাৰণতে কিছুমানে দেখা যায় যে আপোনাৰ 28 weeks মানে 7 মাহ হৈ যোৱাৰ পিছৰ পৰাও কিছুমান চিকিৎসকে তেনেকৈ আপোনালোকক চাবলৈ দিব পাৰে কিন্তু বেছিকৈ ইম্পৰ্টেঞ্চটো আহে 9 মাহৰ সময়তে দেই আৰু এতিয়া আপোনালোকে কেনেকৈ চাব 3টা মেথড আছে এটাটো হ'ল আপোনাৰ কাৰ্ডিফ কাউণ্ট অফ 10 বুলি আমি যিটো কওঁ তাৰমানে আপুনি দিনটোত চলাচল কৰি আছে ইটো সিটো কাম কৰি আছে তাৰ মাজতে আপুনি বেবী মুভমেণ্টটো হৈছেনে নাই অলপমান বেক অফ দ্য মাইণ্ড আপুনি মন কৰি আছে যদি দিনটোৰ ভিতৰত আপুনি নৰ্মেল চলা ফুৰা কৰি থকা অৱস্থাত 10-12 বাৰমান পাইছে তেনেহ'লে সেইটো নৰ্মেল হা চ' তাৰমানে আপোনাৰ বেবী ঠিকে আছে একো টেনশ্যন ল'ব লগা কথা নাই আৰু এটা মেথড হ'ল আপুনি সেইটো কি কৰিব লাগিব যে 2 ঘণ্টা সময় আপুনি নিজকে দিব লাগিব একেবাৰে সেইখিনি সময়ত এনেকুৱা নহয় যে আপুনি ইটো সিটো কাম কৰি আছে ধুনীয়াকৈ আপুনি হয়তো এটা ভাল জেগাত বহি লৈছে প্ৰিফাৰেবলি আপুনি শুই ল'লে বেছিকৈ ভাল হয় হা কিবা এটা খাই পেলাই শুই লৈ পেলাই আপুনি যদি বাওঁফালে কাটি হৈ লয় তেতিয়া বেবীৰ ব্লাড চাৰ্কুলেশ্যনো ভাল হয় আৰু সেই 2 ঘণ্টা সময় আপুনি ধুনীয়াকৈ এটা হাত আপোনাৰ পেটৰ ওপৰত দিলে দি পেলাই আপুনি সেইটো মুভমেণ্ট কেনেকৈ কৰিছে কি নাই কৰা সেইটো চাব সাধাৰণতে দেখা যায় 1 ঘণ্টাত বেবীয়ে 3-6 বাৰমান মুভমেণ্ট কৰে বা 2 ঘণ্টাত আমি 6-10 বাৰ মুভমেণ্ট কৰা বুলি কওঁ চ' সেই 2 ঘণ্টাত যদি আপুনি 6-10 বাৰমান মুভমেণ্ট কৰিছে বুলি ভাবিছে বেবীটো তেতিয়াহ'লে নৰ্মেল একেবাৰতে যদি দুটা তিনিটা ধাপ ধুপ মাৰিছে সেইটো 2-3টাই হ'ব এটা নহয় কেতিয়াবা বোলে একদম বোলে হাতখনো মাৰিলে ভৰিখনো মাৰিলে একেটা টাইমতে একে সময়তে 2টা মুভমেণ্ট কৰিলে হাতো মাৰিলে ভৰি মাৰিলে তেতিয়া সেইটো 2টা হিচাপে কাউণ্ট কৰা হয় চ' সাধাৰণতে দেখা যায় 2 ঘণ্টাত আপুনি যদি 6-10টা আপুনি মুভমেণ্ট পাইছে নিজে ফিল কৰিছে তেতিয়াহ'লে এইটো নৰ্মেল থাৰ্ড মেথডটো কোৱাৰ আগতে মই আৰু এটা কথা কৈ যাব খুজিছোঁ যদিহে বোলে আপোনালোকে সেইখিনি সময় যেনেকৈ চাব দিছিলোঁ তেনেকৈ চালে কিন্তু আপুনি বেবী মুভমেণ্টটো কমকৈ পালে তেতিয়াতো ভয় লাগি যাব তেতিয়া কি কৰিব আপোনালোকে যদি আপুনি নৰ্মেলি যিটো কাৰ্ডিফ কাউণ্ট অফ 10 বুলি মই কৈছিলোঁ নৰ্মেল চলাৰ ফুৰা অৱস্থাত আপুনি ঘূৰি পকি আছে আপুনি বেবী মুভমেণ্টটো 10-12 বাৰমান নাপালে তেতিয়া কি কৰিব আপুনি শুই যাব শুই পেলাই আপুনি হয়তো ফ্ৰুট জুচ খালে বা কিবা আপুনি মিঠা বস্তু এটা খালে গ্লুকন ডিও খালে নাইবা আপুনি কিবা এটা খাই ল'লে যদি ভোকা পেটত আছে তেতিয়াও কিন্তু বেবী লৰচৰ কম কৰে আপোনাৰ মাকৰ যদি আপোনাৰ পেটটো খালী হৈ থাকে ভোক লাগি থাকে সেইখিনি অৱস্থাটো দেখা যায় বেবী মুভমেণ্টটো অলপ কম দেখা যায় যদি সেনেকুৱা পৰিস্থিতি আছে তেনেহ'লে সেইখিনি আপুনি কৰি ল'ব তাৰপিছত আপুনি মন কৰিব আৰু ছেকেণ্ডলি আৰু এটা কথা মন কৰিব যে মই যিটো কৈছিলোঁ বেবী শুৱে হয়তো আপুনি 2 ঘণ্টা সময় যিখিনি সময় চালে সেইখিনি সময়ত কিজানি বেবীটো শুই আছিলে সেইকাৰণেও আপুনি দেখা মানে গম নাপাব পাৰে চ' অলপ ইকাতি সিকাতি হ'ব অলপমান ঘূৰি পকি ল'ব অকণমান পানী এগিলাচ খালে হা তাৰপিছত আকৌ আপুনি চাবলৈ চেষ্টা কৰিব সাধাৰণতে দেখা যায় সেনেকৈ কৰিলে বেবী মুভমেণ্টটো আহিয়ে যায় আৰু বেবী মুভমেণ্টটো কেতিয়াবা কিছুমান টাচ বা কোনোবাই ধৰি লওক দেউতাকে আহি পেলাই টাচ কৰিলে পেটটো হা বা কথা কেইটামান পাতিলে তেতিয়াও কিন্তু বেবী মুভমেণ্ট আহে চ' যেতিয়া আপুনি ফিটেল মুভমেণ্ট চাই থাকিব মানে বেবী মুভমেণ্টটো আপুনি চাব তেতিয়া কিন্তু কোনো ধৰণৰ বাহিৰৰ ষ্টিমুলাছ নিদিব যে কোনোবাই কথা ক'লে বা কোনোবাই টাচ কৰিলে সেনেকুৱা নহ'ব একদম ধুনীয়াকৈ কোৱাইটলি সেনেকৈ চাব যিটো মই 2 ঘণ্টীয়া সময়ৰ কথা কৈছোঁ ডেইলি ফিটেল কিক কাউণ্ট বুলি যিটো আমি কওঁ 2 ঘণ্টা সময় চাব লগা সেইটো ক্ষেত্ৰত কৈছোঁ বাকীটো আপুনি যিটো ডেইলি মুভমেণ্ট কৰি থাকে মানে ইফালে সিফালে ঘূৰি আছে কামৰ মাজতে আপুনি মন কৰি আছে বেবীটো মুভমেণ্ট কৰিছে নাই সেইটোত কিন্তু কথা নাই আপোনাৰ কোনোবাই কথা ক'লে ওচৰতে বা কিবা কৰিলে সেনেকুৱা নাই সেইটো দিনটোৰ ভিতৰত আপুনি ঘূৰা পকা কৰি পেলাই 10-12 বাৰমান পালেই হ'ল আৰু থাৰ্ডতে মন কৰিব আপোনাৰ বেবীটোৱে কেনেকৈ মুভমেণ্ট কৰে সেইটো অকল আপুনিয়ে ভালকৈ গম পাব প্ৰত্যেকটো বেবীৰে পেটাৰ্ণ অফ মানে মুভমেণ্ট অলপ বেলেগ বেলেগ ধৰণৰ হয় কিছুমানৰ বোলে দুপৰীয়া সময়ত বেছিকৈ মুভমেণ্ট কৰে কিছুমানৰ বোলে ৰাতিৰ ফালে মুভমেণ্ট কৰে এই যে আপুনি ডেইলি ফিটেল কিক কাউণ্টটো চাব সেইটো আপুনি এনেকুৱা সময়তে
সাধাৰণতে আপুনি ছিলেক্ট কৰিব লাগে যিটো সময়ত আপুনি জানে যে সেইখিনি সময়ত আপোনাৰ বেবিটো বেছি এক্টিভ। সেই বস্তুটো মাকগৰাকীৰ বাহিৰে আচলতে বেলেগ কোনো গম নাপায় না। আমি চিকিৎসকসকলে আপোনাক ক'ব পাৰিম যে আপোনালোকে এইটো পাৰ্টিকুলাৰ সময়ত চাওক, গতিকে আপোনাৰ বেবীৰ মুভমেণ্টটো কেনেকুৱা কৰি আছে, কি নাই কৰা, হা কোনখিনি সময়ত সি কৰে, সেই বস্তুটো গম পোৱাৰ দায়িত্বটো কিন্তু প্ৰত্যেকগৰাকী মাতৃৰ ওপৰত। আৰু থাৰ্ডলি আৰু এটা কথা মই কৈ যাওঁ যে এই যিবিলাক আমি মুভমেণ্ট চাবলৈ দিওঁ বেবীৰ ৱেলবিঙৰ কাৰণে, যে বেবীটো ঠিকে আছে নাই, কিবা দিগদাৰ হৈছে নেকি সেইটো কাৰণে, তাতকৈও ওপৰত আৰু এটা কথা আছে যে বেবীৰ মুভমেণ্টটো পেটাৰ্ণটো আপোনালোকে মন কৰিব। এইবিলাক কিক কাণ্ডটো কৰিলে বাৰু সেইটো গম পালোঁ, কিন্তু এই পেটাৰ্ণটো মন কৰিব যে আপোনাৰ বেবীটো কেনেকৈ ধৰণে মুভ সাধাৰণতে কৰে। হঠাৎ তাৰ কিবা চেঞ্জ আহিছে নেকি, হঠাৎ বোলে বহুত জোৰছে মাৰি মাৰি পেলাই মানে লৰচৰ কৰি পেলাই হঠাৎ সি অলপমান ৰখি গৈছে নেকি, বা বোলে আগতে যেনেধৰণে লৰচৰ কৰে যিখিনি সময়ত লৰচৰ কৰে সেইখিনি সময়ত সি নোহোৱা হৈছে নেকি। চ' সেই পেটাৰ্ণটো যদি খেলি মেলি হয় সেইটো কিন্তু অকণমান লক্ষণীয় দিশ, হা তেতিয়াও কিন্তু আপোনালোকে অকণমান কথাটো মন কৰিব বা আপোনালোকৰ চিকিৎসকৰ ওচৰ চাপিব। এতিয়া কথাটো হ'ল আমি এই কথাখিনি গম পালোঁ যে ডেইলি মুভমেণ্ট কাউণ্ট আমি কেনেকৈ কাউণ্ট কৰিব লাগে, হা কেনেদৰে জানিব লাগে যে বেবীটো মুভমেণ্ট ঠিকে কৰি আছে নাই। এতিয়া যদি মুভমেণ্ট কমকৈ কৰে, মই যিখিনি কথা আপোনাক ক'লোঁ যে পানী অকণমান খাব, ফ্ৰুট জুচ অকণমান খাব, বা খালী পেটত আছে যদি কিবা খাই ল'লে, বা যদি আপুনি ঘূৰা ফুৰা কৰি চাই আছে তেনেহ'লে লাহেকৈ বিচনাত শুই পেলাই কাটি হৈ পেলাই বাওঁফালে কাটি হৈ পেলাই চোৱা আৰম্ভ কৰিলে, তথাপিও যদি আপুনি কমকৈ পাইছে তেতিয়াহ'লে কি কৰিব? তেতিয়াহ'লে ডেফিনেটলি আপোনালোকে আপোনালোকৰ চিকিৎসকৰ কাষ চাপিব। হয়তো 99% কেচেছত দেখা যায় যে আপুনি সেইটো ফলছ এলাৰ্ম, যে বেবীৰ একো প্ৰব্লেম নহয়, কিন্তু 1% চান্সনো কিয় ল'ব লাগে? গতিকে যদি আপোনালোকে মন কৰিছে বা ভাবিছে যে আপোনাৰ বেবীৰ মুভমেণ্টটো কমকৈ হৈছে, তেনেহ'লে ডেফিনেটলি আপুনি চিকিৎসকৰ ওচৰ চাপিব। আমি আপোনাক ক্লিনিকেলি এক্সামিনেশ্যন কৰি চাম, হয়তো এটা আল্ট্ৰাছ'ন'গ্ৰাফি এডভাইচ কৰিম, কৰি পেলাই ভালকৈ আমি গম পাম যে বেবীটো ঠিকে আছেনে নাই, আৰু যদি চব ঠিকে আছে তেনেহ'লে ঘৰলৈ পঠিয়াই দিওঁ, বা যদি কিবা কণ্ডিশ্যন হৈছে যে বেবীটো আমি গম পাইছোঁ যে অলপমান হয়তো সি ডিষ্ট্ৰেছত আছে, অলপমান হয়তো ভিতৰত সি কষ্ট পাই আছে, তেতিয়াহ'লে তাৰ আমি যাৱতীয় চিকিৎসা আৰম্ভ কৰোঁ। এতিয়া লগতে আৰু এটা কথা কৈ যাওঁ, টুইন হ'লে কেনেকৈ চাব? টুইন হ'লেতো দুটা আছে বেবী, কোনটোৱে কি মুভমেণ্ট কৰিছে কেনেকৈ গম পাব? সেইটো কৰিবলৈ হ'লেও সেইটো মাতৃগৰাকীৰ গাতেই আচলতে দায়িত্বটো আহি যায়। কিমান যে দায়িত্ব নহয় মাতৃৰ হ'লে, গতিকে জন্ম হোৱাৰ পিছততো গোটেইখিনি কেয়াৰ ল'ব লাগিবই, তাৰ আগৰ পৰাই আপোনাৰ ডিউটি আৰম্ভ হৈ গ'ল, হয়নে নহয়? কিন্তু আচলতে কি জানেনে, মহিলাসকলক সেই শক্তিটো দিছেই যে আপুনি সহনশীলতা, হ্যাঁ ধৈর্য, সেইখিনি মহিলাসকলৰ সদায় পুৰুষতকৈ বেছি। সো টুইন হলে কি কৰিব, ভালদৰে মন কৰিব, বেবীটো এটা সাইডে বা ইটো সাইডে, দুটা বেবী দুটা সাইডে থাকিবতো সদায়, সিহঁতে সদায় দুটা সাইডেই থাকিব। সো সেই অনুপাতে আপুনি সিহঁতৰ মুভমেণ্টটো লক্ষ্য কৰিব লাগিব বা মন কৰিব লাগিব বা কাউণ্ট কৰিব লাগিব। সো আশা ৰাখিছোঁ বেবী মুভমেণ্টৰ ওপৰত যিমানখিনি খুদনি আপোনালোকৰ মনত থাকিব পাৰে সেইখিনি মই অলপমান হ'লেও দূৰ কৰিবলৈ সক্ষম হৈছোঁ। চ' এনেকুৱা ধৰণে আপোনালোকে বেবী মুভমেণ্ট মন কৰিব, কিবা দিগদাৰ হ'লে আপোনালোকৰ চিকিৎসকৰ ওচৰ চাপিব, আৰু নিশ্চয়কৈ আপোনালোকৰ অতি সুস্বাস্থ্যৱান আৰু সুন্দৰ বেবী হ'ব। আজিলৈ আহিছোঁ তেনেহ'লে, অতি সোনকালে আকৌ লগ পাম অহা দেওবাৰে। নমস্কাৰ।